মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ সপ্তম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞান, পাঠ নম্বৰ 2, পৃথিৱীৰ অভ্যন্তৰ ভাগ। এই পাঠটি আমি মূল কথাখিনি আলোচনা কৰিম, তোমালোকে মন দি শুনিবা। আমি বাস কৰা পৃথিৱীখন সৌৰজগতৰ এটা গ্ৰহ। এই পৃথিৱীখন উৎপত্তি কেনেকৈ হ'ল সেই বিষয়ে জানিবলৈ নিশ্চয় মন যায়। আহাচোন চাওঁ পৃথিৱীৰ উৎপত্তিৰ এক ৰহস্যৰ বিষয়। ভূগোল বিজ্ঞানীসকলে পৃথিৱীৰ উৎপত্তি সম্বন্ধে বিভিন্ন অধ্যয়ন কৰি কৈছে যে আজিৰ পৰা প্ৰায় 450 কোটি বছৰ আগতে পৃথিৱীখনৰ সৃষ্টি হৈছিল। জানিলানে, পৃথিৱী সৃষ্টি হোৱাৰ সময়ত ই এটা জ্বলন্ত গেছীয় অগ্নিপিণ্ড আছিল। কালক্ৰমত এই অগ্নিপিণ্ডই তাপ বিকিৰণ কৰি চেঁচা হ'বলৈ ধৰে আৰু পিছত বৰ্তমানৰ কঠিন অৱস্থা পায়। পৃথিৱীৰ উপৰিভাগ বৰ্তমানৰ কঠিন অৱস্থাত থাকিলেও কিন্তু অভ্যন্তৰ ভাগ এতিয়া উত্তপ্ত গলিত অৱস্থাতেই আছে। পৃথিৱীৰ উপৰিভাগৰ পৰা যিমানেই ভিতৰলৈ যোৱা যায় সিমানেই ইয়াৰ উষ্ণতা বাঢ়ি গৈ থাকে। ভূবিজ্ঞানীসকলে অনুমান কৰিছে যে পৃথিৱীৰ কেন্দ্ৰভাগৰ উত্তাপ 6000 ডিগ্ৰী চেলছিয়াছতকৈও বেছি। অৱশ্যে উত্তাপ ইমান অধিক হোৱা স্বত্তেও পৃথিৱীৰ উপৰিভাগৰ পৰা পোৱা প্ৰচণ্ড হেঁচাৰ ফলত কেন্দ্ৰৰ উত্তপ্ত অৰ্ধজুলীয়া পদাৰ্থবোৰ বাহিৰলৈ ওলাই আহিব নোৱাৰে। কিন্তু পৃথিৱীৰ উপৰিভাগত কোনো ফাট বা সুৰুঙা পালেই এনে উত্তপ্ত গলিত পদাৰ্থবোৰে বাহিৰলৈ ওলাই আহে, যাক আমি উদগিৰণ বুলি কওঁ। জানি থওঁ আহা, পৃথিৱীখন এটা বৃহৎ বৃত্ত বুলি ধৰিলে ইয়াৰ ব্যাসাৰ্ধ প্ৰায় 6368 কিলোমিটাৰ। অৰ্থাৎ পৃথিৱীৰ পিঠিৰ পৰা কেন্দ্ৰলৈ গভীৰতা 6388 কিলোমিটাৰ। এই গভীৰতা ভেদ কৰি পৃথিৱীৰ অভ্যন্তৰ ভাগৰ গঠন অধ্যয়ন কৰাটো সহজসাধ্য নহয়। অৱশ্যে ভূবিজ্ঞানীসকলে বিশেষকৈ ভূমিকম্পৰ তৰংগৰ প্ৰকৃতি অধ্যয়ন কৰি পৃথিৱীৰ অভ্যন্তৰৰ ভাগ পদাৰ্থবোৰৰ গুণাগুণ সম্পৰ্কে জানিব পাৰিছে। পৃথিৱীৰ অভ্যন্তৰ ভাগৰ গঠন, আহাচোন পৃথিৱীৰ অভ্যন্তৰ ভাগৰ গঠন কেনেকুৱা আমি চাওঁ। পৃথিৱীৰ অভ্যন্তৰ ভাগৰ গঠন প্ৰণালী একেই নহয়। পৃথিৱীৰ ওপৰৰ পৰা কেন্দ্ৰলৈকে স্তৰে স্তৰে কঠিন, অৰ্ধজুলীয়া আৰু জুলীয়া আদি পদাৰ্থবোৰ পোৱা যায়। সাধাৰণতে কি জানা, লঘু ঘনত্বৰ পদাৰ্থবোৰ গধুৰ ঘনত্বৰ পদাৰ্থৰ ওপৰত উপঙি জমা হৈ আছে। সেয়েহে পৃথিৱীৰ পৃষ্ঠৰ পৰা কেন্দ্ৰলৈকে ক্ৰমে লঘুৰ পৰা গধুৰ পদাৰ্থবোৰ স্তৰ হিচাপে পোৱা যায়। পিঁয়াজৰ বাকলিবোৰ যেনেদৰে এটা তৰপৰ পিছত আন এটি তৰপৰে পিঁয়াজটো গঠন কৰে, ঠিক তেনেদৰে আমাৰ পৃথিৱীখনৰ ওপৰৰ পৰা ভিতৰলৈ কিছুমান তৰপেৰে গঠিত। পৃথিৱী পৃষ্ঠৰ পৰা কেন্দ্ৰলৈকে থকা পদাৰ্থৰ ভিন্নতা আৰু সিহঁতৰ গুণাগুণৰ ওপৰত ভিত্তি কৰি পৃথিৱীৰ পৃষ্ঠৰ পৰা অভ্যন্তৰ ভাগলৈ মূল 3টা স্তৰ বা তৰপৰ ভাগ কৰা হৈছে। এই স্তৰ 3টা হ'ল ভূত্ব, ক্ৰুচ, গুৰুমণ্ডল, মেণ্টেল আৰু কেন্দ্ৰমণ্ডল, কোৰ। ইয়াতে পৃথিৱীৰ অভ্যন্তৰৰ ভাগ দিয়া আছে। ব্যাসৰ দূৰত্ব, এই ছবিখনলৈ মন কৰিবাচোন, ব্যাসৰ দূৰত্ব 12,756 কিলোমিটাৰ। ভূত্ব, গুৰুমণ্ডল, কেন্দ্ৰমণ্ডল ইয়াতে দিয়া আছে, তোমালোকে ছবিখন চাই ল'বা। ভূত্বক, আহাচোন এইবাৰ আমি ভূত্বকৰ বিষয়ে কিছু কথা জানিব পাৰিম। পৃথিৱীৰ উপৰিভাগৰ কঠিন আৱৰণটক ভূত্বক বুলি কোৱা হয়। পৰ্বত, পাহাৰ, মালভূমি, সমভূমি, সাগৰ, মহাসাগৰ আদি অৱয়সমূহ ভূত্বকতে অৱস্থিত। ভূত্বকৰ গভীৰতাৰ আন 2টা স্তৰতকৈ কম।
ই গড়ে প্রায় 20 কিলোমিটার ডাঠ। অবশ্যে মহাদেশীয় অংশত ই 16 কিলোমিটারৰ পৰা 60 কিলোমিটার ডাঠ আৰু মহাসাগৰৰ তলিত ই মাত্ৰ 5 কিলোমিটারৰ পৰা 10 কিলোমিটার পৰ্যন্তহে ডাঠ। জানি থও আহা, পৃথিৱীৰ মুঠ আয়তনৰ 0.5% ভূত্বক, 16.0% গুৰুমণ্ডল আৰু 83.0% কেন্দ্ৰমণ্ডলে আৱৰি আছে। ভূগোল বিজ্ঞানীসকলে ভূত্বকত থকা মূল পদাৰ্থসমূহ চিনাক্ত কৰিব পাৰিছে। এই পদাৰ্থসমূহ হ'ল অক্সিজেন, চিলিকন, আইৰণ, এলুমিনিয়াম, কেলছিয়াম, ছডিয়াম, পটাছিয়াম, মেগনেছিয়াম ইত্যাদি। ভূত্বকৰ প্ৰায় 98% এনেবোৰ পদাৰ্থৰে গঠিত। ভূত্বক স্তৰটো সাধাৰণতে গ্ৰেনাইট জাতীয় শিলেৰে গঠিত। ভূত্বকৰ সমুদ্ৰৰ তলিৰ অংশটো মূলত বেচল্ট জাতীয় শিলেৰে গঠিত। ভূত্বকৰ শিলবোৰত সাধাৰণতে চিলিকন আৰু এলুমিনিয়াম পদাৰ্থৰ পৰিমাণ অধিক বাবে এই স্তৰটো চিয়াল স্তৰ বোলা হয়। ইয়াৰ চিয়াল শব্দটো এছ আই এ চিলিকন আৰু এ আই এ এলুমিনিয়াম বুজাইছে। গুৰুমণ্ডল, এইবাৰ আমি গুৰুমণ্ডলৰ বিষয়ে জানিম, ঠিক আছে। ভূত্বকৰ ঠিক তলৰ দ্বিতীয় স্তৰটো হ'ল গুৰুমণ্ডল। এই স্তৰটোৰ প্ৰায় 2900 কিলোমিটাৰ ডাঠ। ভূত্বকতকৈ এই স্তৰৰ পদাৰ্থবোৰৰ ঘনত্ব বেছি। গোটেই গুৰুমণ্ডলক আকৌ ঊৰ্ধ্ব গুৰুমণ্ডল আৰু নিম্ন গুৰুমণ্ডল হিচাপে দুটা স্তৰৰ ভাগ কৰা হৈছে। এই স্তৰত সাধাৰণতে চিলিকন আৰু মেগনেছিয়ামৰ পৰিমাণ অধিক বাবে এই স্তৰক সীমা স্তৰ বুলিও জনা যায়। সীমা শব্দৰ এছ আই এ চিলিকন আৰু এম এ মেগনেছিয়াম বুজাইছে। ইয়াতে এই ছবিখনলৈ চোৱাচোন, ওচৰত ছবিখনত চোৱা পৃথিৱীৰ অভ্যন্তৰৰ ভাগৰ স্তৰসমূহৰ ধুনীয়াকৈ এই ছবিখনত দিয়া আছে। তোমালোকে ছবিখন মনোযোগেৰে চাই ল'বা। জানি থওঁ আহা, গুৰুমণ্ডলৰ গলিত পদাৰ্থবোৰ প্ৰচণ্ড উত্তাপ আৰু হেঁচাত থকা বাবে থিৰেৰে থাকিব নোৱাৰে। এই তৰপটোত তলৰ পৰা ওপৰলৈ এক ধৰণৰ ঊৰ্ধ্বমুখী সোঁত প্ৰবাহিত হৈ আছে। এনে সোঁতৰ বাবেই পৃথিৱীখন এক অস্থিৰ অৱস্থাত আছে। পৃথিৱীৰ উপৰিভাগত ভূমিকম্প আৰু আগ্নেয়গিৰিৰ দৰে প্ৰাকৃতিক দুৰ্যোগবোৰ গুৰুমণ্ডলৰ এনে প্ৰবাহিত সোঁতৰে ফল। কেন্দ্ৰমণ্ডল, এইবাৰ আমি কেন্দ্ৰমণ্ডলৰ বিষয়ে জানিম। গুৰুমণ্ডলৰ ঠিক তলতে কেন্দ্ৰক আৱৰি থকা স্তৰটোৱে হ'ল কেন্দ্ৰমণ্ডল। এক কথাত ইয়েই পৃথিৱীৰ গৰ্ভ। এই স্তৰটো প্ৰায় 3486 কিলোমিটাৰ ডাঠ। ইয়াৰ পদাৰ্থবিলাক অতি উত্তপ্ত অৱস্থাত আছে। এই স্তৰটো মূলত লৌ, নিকেল আৰু কোবাল্টৰে গঠিত। লৌ আৰু নিকেলৰ পৰিমাণ বেছি থকা বাবে এই স্তৰটো নিভ স্তৰ বুলিও জনা যায়। ইংৰাজীত নিকেল শব্দৰ পৰা এনআই, ৰিফিউম শব্দৰ পৰা এফি লগ কৰি এই স্তৰক নিভ বুলি কোৱা হয়। কেন্দ্ৰমণ্ডলৰ বহিৰ্ভাগ এটা তৰল আৱৰণৰ দ্বাৰা গঠিত। ইয়াক বহি কেন্দ্ৰমণ্ডল বোলা হয়। এই স্তৰটো প্ৰায় 2250 কিলোমিটাৰ ডাঠ। এই বহি কেন্দ্ৰমণ্ডলৰ তলত পৃথিৱীৰ কেন্দ্ৰক আগুৰি থকা স্তৰটো আন্তঃকেন্দ্ৰমণ্ডল। এই স্তৰটো প্ৰায় 1228 কিলোমিটাৰ ডাঠ। পৃথিৱীৰ উপৰিভাগৰ কঠিন আৱৰণ বা খোলাটোক ভূত্বক বোলে। এই খোলাটো একেবাৰে সমান নহয়।
ই ভূত্বকৰ বিভিন্ন ধৰণৰ শিলেৰে গঠিত। শিলৰ উপৰিও ভূত্বকত বালি, মাটি, বোকা আদিও পোৱা যায়। এতিয়া আমি ভূত্বকত পোৱা এনে শিল, মণিক আৰু মাটি সম্বন্ধে কিছুমান কথা জানিব পাৰিম। শিল, শিল তোমালোকে দেখিছানে? নিশ্চয় দেখিছা। এইবাৰ আমি শিলৰ বিষয়ে কিছু কথা জানিব পাৰিম। পৃথিৱীৰ খোলাটোৰ এক প্ৰধান উপাদান হ'ল শিল। শিলেৰে গঠিত বাবে এই স্তৰটোক শিলামণ্ডল বোলা হয়। আমি বাস কৰা পৃথিৱীৰ উপৰিভাগৰ গোটা আৰু আপেক্ষিকভাৱে টান পদাৰ্থবোৰকে শিল বোলা হয়। শিলসমূহ ভিন ভিন মণিকেৰে গঠিত। কিছুমান শিলত মণিক কেইবাবিধ থাকে আৰু কিছুমানত এবিধ বা দুবিধমানহে মণিক থাকে। শিলত থকা মণিকৰ বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি শিলৰ আকাৰ, আকৃতি, ৰং, কঠিনতা আদিৰ তাৰতম্য হয়। শিলত থকা ৰাসায়নিক পদাৰ্থবোৰৰ ভিতৰত হ'ল অম্লজান, চিলিকন, এলুমিনিয়াম, লৌহ, কেলছিয়াম, ছডিয়াম, পটাছিয়াম, কাৰ্বন, ছালফাৰ আদি প্ৰচুৰ পৰিমাণে পোৱা যায়। ইয়াৰ উপৰিও শিলত কি হয়, কিছু পৰিমাণে তাম, সিহ, দস্তা আদি ধাতুও পোৱা যায়। শিলবোৰ সাধাৰণতে ভিন ভিন ধৰণে উৎপত্তি হয়। উৎপত্তি অনুযায়ী শিলক তিনি প্ৰকাৰে ভাগ কৰিব পাৰি। এই ভাগকেইটা হ'ল আগ্নেয় শিল, গেদীয় শিল আৰু ৰূপান্তৰিত শিল। ইয়াতে চোৱাচোন শিলৰ ভাগবিলাক দি আছে। শিল হৈছে এটা ভাগ হৈছে আগ্নেয় শিল, গেদীয় শিল আৰু ৰূপান্তৰিত শিল। আগ্নেয় শিলৰ আকৌ দুটা ভাগ, অন্তৰ্ভেদী আৰু বহিৰ্ভেদী। আগ্নেয় শিল, এইবাৰ আমি আগ্নেয় শিলৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। আহাচোন চাওঁ। পৃথিৱীৰ অন্তৰ্ভাগত থকা গলিত উত্তপ্ত পদাৰ্থসমূহ কি বুলি কোৱা হয়, মেগমা বোলা হয়। এনে মেগমা ভূপৃষ্ঠলৈ ওলাই আহিব নোৱাৰি কালক্ৰমত তাপ বিকিৰণ কৰি শীতল হৈ শিলত পৰিণত হয়। এনেধৰণে গঠন হোৱা শিলক অন্তৰ্ভেদী আগ্নেয় শিল বোলা হয়। কিছুমান প্ৰাকৃতিক কাৰণত পৃথিৱীৰ খোলাটোত ফাট মেলিলে সেই ফাটেদি মেগমা বাহিৰলৈ ওলাই আহি লাভা হিচাপে ভূপৃষ্ঠত জমা হয়। এইবোৰ বায়ুৰ সংস্পৰ্শলৈ অহাৰ ফলত তাপ বিকিৰণ কৰি গোট মাৰি টান হৈ যি শিলৰ সৃষ্টি হয় তাক বহিৰ্ভেদী আগ্নেয় শিল বোলা হয়। পৃথিৱীত আগ্নেয় শিলৰ প্ৰথমতে সৃষ্টি হৈছিল বাবে এই শিলক প্ৰাথমিক শিল বুলিও জনা যায়। এই শিলত সাধাৰণতে সোণ, ৰূপ, সিহ, দস্তা আদি মূল্যৱান ধাতুও পোৱা যায়। বেচল্ট, গ্ৰেনাইট, গ্ৰেভ, বেথলিট আদি আগ্নেয় শিলৰ উদাহৰণ। আমাৰ উত্তৰ পূব ভাৰতত থকা খাচীয়া, জয়ন্তীয়া আৰু নীলাচল পাহাৰত থকা শিলাখণ্ড আগ্নেয় শিলৰ উদাহৰণ। গেদীয় শিল, এইবাৰ আমি গেদীয় শিলৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। পৃথিৱীৰ উপৰিভাগত থকা আগ্নেয় শিল কালক্ৰমত শীত, তাপ, বতাহ, বৰষুণ আদিৰ ভৌতিক, ৰাসায়নিক ক্ৰিয়া আৰু উদ্ভিদৰ জৈৱিক ক্ৰিয়াৰ ফলত দুৰ্বল হৈ ভাঙিবলৈ ধৰে। এইদৰে যেতিয়া গেদবোৰ বছৰ বছৰ ধৰি জমা হয় তেতিয়া ইহঁতে ওপৰৰ গেদৰ প্ৰচণ্ড চাপ, তাপ আৰু পানীত মিহলি হৈ থকা লৌহ, চূণ আদিৰ ক্ৰিয়াৰ ফলত গেদবোৰ কঠিন হ'বলৈ ধৰে। এইদৰে কঠিন হৈ যি শিলৰ সৃষ্টি হয় তাক গেদীয় শিল বোলে। তদুপৰি স্তৰে স্তৰে এই শিল গঠিত হয় বাবে ইয়াক স্তৰীভূত শিলো বোলা হয়। কয়লা, চূণশিল, কংলোমাৰেট আদি গেদীয় শিলৰ উদাহৰণ। আমাৰ উত্তৰে হিমালয় পৰ্বতত থকা শিলাখণ্ড গেদীয় শিল। ইয়াত গেদীয় শিলৰ ছবি এখন দিয়া আছে, তোমালোকে চাই ল'বা। জানি থওঁ আহা, গেদৰ পৰা গেদীয় শিললৈ পৰিৱৰ্তিত হোৱা প্ৰক্ৰিয়াটোক দ্বিজনন প্ৰক্ৰিয়া হিচাপে জনা যায়। গেদীয় শিলৰ সৃষ্টিৰ সময়ত প্ৰবাহিত গেদৰ লগত
উদ্ভিদৰ বিভিন্ন অংশ বা জীৱ জন্তুৰ হাড়মূৰ খোলা আদি চেপা খাই কঠিন হৈ শিলৰ ভিতৰত থাকি যায়। ইয়াক জীৱাশ্ম বোলে। ৰূপান্তৰিত শিল, আহচোন এইবাৰ আমি ৰূপান্তৰিত শিলৰ বিষয়ে কিছু কথা জানি লওঁ। আগ্নেয় আৰু গেডিয়া শিল যদি বহুদিন ধৰি অধিক চাপ আৰু তাপৰ প্ৰভাৱত থাকে তেন্তে তাক ভৌগোলিক আৰু ৰাসায়নিক পৰিৱৰ্তন হৈ এক নতুন শিলৰ সৃষ্টি হয়। এনে শিলক ৰূপান্তৰিত শিল বোলে। ইয়াতে ৰূপান্তৰিত শিলৰ এখন ফটো দিয়া আছে, তোমালোকে চাই ল'বা। আগ্নেয় আৰু গেডিয় শিল, আগ্নেয় শিল হৈছে মাইকা গ্ৰেনাইট, গেডিয় শিল সোণশিল, বালিশিল, বোকাশিল। ৰূপান্তৰিত শিল চিষ্ট, নিচ, মাৰ্বল, কোৱাৰজাইট আৰু শ্লেট। মণিক, এইবাৰ আমি মণিকৰ বিষয়ে জানিম। পৃথিৱীৰ খোলাটোৰ আন এটি উপাদান হ'ল মণিক। পৃথিৱীত প্ৰাকৃতিকভাৱে সৃষ্টি হোৱা অজৈৱিক গোটা পদাৰ্থসমূহেই হ'ল মণিক। মণিকবোৰ সাধাৰণতে কঠিন পদাৰ্থ। মণিকবোৰ ভূতকৰ গোটেই খোলাটোত পোৱা যায়। সকলো মণিকৰে কিছুমান নিৰ্দিষ্ট ধৰ্ম আছে। বৰণ, বৰ্ণৰেখা, ৰূপ, স্বচ্ছতা আদিবোৰ মণিকৰ মূল ধৰ্ম। মণিকসমূহক দুই শ্ৰেণীত ভাগ কৰা হৈছে। ইয়াৰ এবিধ হ'ল সোণশিল গঠনকাৰী মণিক আৰু আনবিধ হ'ল আকৰ গঠনকাৰী মণিক। শিল গঠনকাৰী মণিকসমূহে শিল গঠনত সহায় কৰে, যেনে কোৱাৰ্টজ, চিলিকেট, কাৰ্বনেট অক্সাইড আৰু ফেলস্পাৰ। আনহাতেদি পৃথিৱীত এনে কিছুমান মণিক আছে যিবোৰ আকৰিক মণিক হিচাপে ব্যৱহাৰ কৰা হয়। আকৰিক মণিকৰ পৰা ধাতু উৎপাদন কৰে বাবে ইয়াক ধাতৱীয় মণিকো বোলে, যেনে গেলেনা, অৰ্পিমেণ্ট, মেলাকাইট ইত্যাদি। মণিকসমূহক আকৌ আবৃত আৰু অনাবৃত দুই অৱস্থাত পোৱা যায়। অনাবৃত মণিকসমূহ ভূপৃষ্ঠত মুক্ত অৱস্থাত পোৱা যায় আৰু আবৃত মণিকসমূহ মাটিৰ পাতল তৰপ অথবা পলসুৱা মাটিৰ তলত পোৱা যায়। মুক্ত ধাতৱীয় মণিকসমূহ হ'ল সোণ, ৰূপ, তাম, প্লেটিনাম, সিহ, পাৰা, টিন, দস্তা ইত্যাদি। তেনেকৈ ধাতৱীয় মুক্ত মণিকসমূহ হ'ল গন্ধক, ছালফাৰ, গ্ৰেফাইট, হীৰা ইত্যাদি। আকৌ অধাতৱীয় মণিকসমূহ হৈছে আৰ্চেনিক, এণ্টিমনি, বিস্মাথ, চেলেৰিয়াম ইত্যাদি। জানি থওঁ আহা, কঠিনতা মণিকৰ মূল ধৰ্ম। মণিকৰ কঠিনতা জোখাৰ বাবে এক মাপ কাঠি ব্যৱহাৰ কৰা হয়। ইয়াৰ নাম হৈছে মহৰ কঠিনত্ব মাপকাঠি। চেল নামৰ মণিকবিধৰ কঠিনতা আটাইতকৈ কম আৰু হীৰাৰ কঠিনতা আটাইতকৈ বেছি। মাটি, এইবাৰ আমি মাটিৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। আহচোন চাওঁ, ভূতকৰ আন এবিধ উপাদান হ'ল মাটি। পৃথিৱীৰ খোলাটোৰ একেবাৰে ওপৰৰ কোমল তৰপটো য'ত আমি ঘৰ সাজোঁ, খেতি বাতি কৰোঁ, যাতায়াত ব্যৱস্থা কৰোঁ, গছ গছনিৰে খামোচ মাৰি ধৰি থাকে, এই অংশক আমি মাটি বুলি কওঁ। সাধাৰণতে শিলৰ পৰাই মাটিৰ উৎপত্তি হয়। মাটি গঠনত জলবায়ুৰ প্ৰভাৱ অপৰিহাৰ্য। শিলবিলাক সময়ৰ সোঁতত শীত, তাপ, বতাহ, বৰষুণ আদি প্ৰাকৃতিক কাৰকৰ প্ৰভাৱত জহি খহি চূৰ্ণ বিচূৰ্ণ হয়। এনে অংশসমূহত আকৌ বতাহ, নদী, হিমবাহ আদিয়ে কঢ়িয়াই নি বিভিন্ন ঠাইত জমা কৰে। এইদৰে মাটিৰ সৃষ্টি হয়। শিলৰ পৰাই মাটিৰ সৃষ্টি হয় বাবে শিলত থকা মণিকবিলাক মাটিতো পোৱা যায়। সাধাৰণতে প্ৰকৃত মাটি ভূপৃষ্ঠৰ পৰা 5 ফুট তললৈ পোৱা যায়। মাটি জৈৱিক আৰু অজৈৱিক পদাৰ্থৰে গঠিত।
মাটিৰ জৈৱিক উপাদান বুলিলে সাধাৰণতে হিউমাছক বুজায়। মাটিত থকা গছ গছনিৰ ডাল পাতৰ অংশ, বিভিন্ন জীৱ যেনে কেঁচু, কুমতি, এন্দুৰ, পোক পৰুৱাৰ মৃতদেহ, গৰু ম'হ আদিৰ বিভিন্ন জীৱ জন্তুৰ বিস্তাৰেই মাটিত থকা জৈৱিক পদাৰ্থ। এনে পদাৰ্থসমূহ ৰ'দত শুকাই পানীত পচি আৰু অনুজীৱৰ প্ৰভাৱত হিউমাছৰ সৃষ্টি কৰে। এনে জৈৱিক পদাৰ্থসমূহে উদ্ভিদক পুষ্টিৰ যোগান ধৰে। মাটিত মিহলি হৈ থকা অজৈৱিক পদাৰ্থবোৰ হ'ল নাইট্ৰজেন, পটাছিয়াম, মেগনেছিয়াম, ছালফাৰ, ফচফৰাছ, কেলছিয়াম, লৌহ, তাম ইত্যাদি। ইয়াতে মাটিৰ এখন ছবি দিয়া আছে। এই ছবিখন ভালকৈ চালে মাটিৰ সম্বন্ধে বহুত কথা জানিব পাৰিবা। ৰাসায়নিক উপাদান, ভৌগোলিক গঠন, উৎপত্তিৰ স্থান আদিৰ ওপৰত নিৰ্ভৰ কৰি মাটিৰ শ্ৰেণী বিভাজন কৰা হয়। সাধাৰণতে দানাবোৰ অতি সূক্ষ্ম হ'লে আলতীয়া, সূক্ষ্ম আৰু স্থল দানা হ'লে বালিয়হীয়া, আৰু প্ৰধানকৈ স্থল দানা হ'লে বালিয়া মাটি বোলা হয়। উৎপত্তি আৰু গঠন অনুযায়ী মাটিৰ প্ৰধান ভাগবোৰ হ'ল, চোৱাচোন ভাগবোৰ উৎপত্তি অনুসৰি মাটিক আৰু দুটা ভাগত ভাগ কৰিছে। উৎপত্তি অনুসৰি আৰু গঠন অনুসৰি, উৎপত্তি অনুসৰি হৈছে অৱশিষ্ট মাটি আৰু অপহৃত মাটি। গঠন অনুসৰি হৈছে পৈণত আঞ্চলিক মাটি, আন্তঃ আঞ্চলিক মাটি আৰু অপৈণত মাটি। জানি থওঁ আহা, মাটিত প্ৰধানকৈ চাৰিটা উপাদান থাকে। মণিক বা খনিজ বা অজৈৱিক পদাৰ্থ, জৈৱিক পদাৰ্থ, পানী আৰু বায়ু। আয়তন হিচাপে মাটিত সাধাৰণতে 45% মণিক, 5% জৈৱিক পদাৰ্থ, 25% পানী আৰু 25% বায়ু থাকে। ভূত আৰু জীৱ জগত, আহাচোন এইবাৰ আমি ভূতক আৰু জীৱ জগতৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। আমি বাৰু ক'ত বাস কৰি আছোঁ? ভূতকৰ ওপৰতে নহয় জানো? এই ভূতকৰ লগত জীৱ জগতৰ এক ওতঃপ্ৰোত সম্পৰ্ক আছে। সকলো প্ৰকাৰৰ প্ৰাণী আৰু উদ্ভিদৰ আৱাসস্থলী হ'ল ভূতক। আমাৰ জীৱন যাত্ৰা, আচাৰ ব্যৱহাৰ, খেতি বাতি, অনুষ্ঠান প্ৰতিষ্ঠান, যাতায়াত উদ্যোগ আদি সকলোবোৰ ভূতকৰ ওপৰতেই নিৰ্ভৰশীল। ভূতকত পোৱা বিভিন্ন ধৰণৰ শিল, মণিক আৰু মাটিৰ গুণাগুণে জীৱ জগতক বিশেষভাৱে প্ৰভাৱ পেলাইছে। ভূতকত পোৱা বিভিন্ন ধৰণৰ খনিজ পদাৰ্থ যেনে নাইট্ৰজেন, পটাছিয়াম, মেগনেছিয়াম, ছালফাৰ, ফচফৰাছ, কেলছিয়াম, লৌহ, তাম, সীহ আদিয়ে উদ্ভিদ আৰু প্ৰাণীৰ বৃদ্ধি আৰু বিকাশত বিশেষ অৰিহণা যোগাই আহিছে। মানুহৰ জীৱন ধাৰণৰ বাবে খাদ্যদ্ৰব্য, নানা ধৰণৰ সামগ্ৰী, বাসস্থান আদি ভূতকৰ মাটিৰ ওপৰতে নিৰ্ভৰশীল। ভূতকত পোৱা শিলক আমাৰ প্ৰয়োজন মতে বিভিন্ন কামত ব্যৱহাৰ কৰি আমাৰ অভাৱ পূৰণ কৰোঁ। শক্তিৰ উৎস কয়লা, খনিজাত তেল, প্ৰাকৃতিক গেছ আদি স্তৰীভূত শিলাৰ মাজৰ পৰাই আমি সংগ্ৰহ কৰোঁ। সোণ, ৰূপ, তাম, দস্তা আদিবোৰ আমি আগ্নেয় আৰু ৰূপান্তৰিত শিলৰ পৰাই পাওঁ। তদুপৰি গ্ৰেনাইট, বেচল্ট, বালিশিল, ষ্টেট, মাৰ্বল আদি শিলাসমূহ আমি ঘৰ বাৰী, ৰাস্তা ঘাট নিৰ্মাণ কাৰ্যত বহলভাৱে ব্যৱহাৰ কৰোঁ। কৃত্ৰিম সাৰ, চিমেণ্ট, চূণ আদি প্ৰস্তুত কৰিবলৈ চূণশিল ব্যৱহাৰ কৰা হয়। ঘৰ বান্ধিবলৈ ব্যৱহাৰ কৰা ইটা সাধাৰণতে বোকা আৰু আলতীয়া মাটিৰ পৰাই তৈয়াৰ কৰা হয়। দ্ৰুতগতিত বৃদ্ধি পোৱা জনসংখ্যাই ভূতকৰ লগতে মাটিৰ বিভিন্ন প্ৰকাৰে ক্ষতিসাধন কৰি আহিছে। ভূমিস্খলন, খহনীয়া, ৰ'দ, বতাহ, বৰষুণ আৰু মানুহৰ বিভিন্ন কাৰ্যই পৃথিৱীৰ ভূতকত থকা শিল, মণিক আৰু মাটিত বিভিন্ন প্ৰকাৰে ক্ষতিসাধন কৰি আহিছে।
দ্রুত উদ্যোগীকরণ, যান বাহনের বর্ধিত সংখ্যা, খেতি বাতির ব্যবহার হওয়া বিভিন্ন সার, কীটনাশক দ্রব্য, নগরীয় আবর্জনা আদির বাবে পৃথিবীর উপরিভাগত প্রদূষণ ক্রমান্বয়ে বাড়ি গেছে। সেয়ে মাটির ক্ষয় কার্য রোধ করা আর প্রদূষণ মুক্ত করে রাখা মানব জাতির বাবে অতি প্রয়োজনীয়। মাটি ক্ষয় হওয়া কার্য রোধ করবলৈ গছ গছনি, ঘাঁহ বন আদিরে ইয়াক সদায় ঢাকি রাখিব লাগে। খেতি বাতিত রাসায়নিক সারের পরিবর্তে জৈবিক সার প্রয়োগ করার গুরুত্ব দিব লাগে। মাটির উর্বরতা রক্ষা করবলৈ সময়ে সময়ে কি করিব লাগে, খেতিবর সলনি করিব লাগে। এনে ধরনের পদক্ষেপে ভূত্বকক প্রদূষণ মুক্ত করে তোলে আর জীব জগতের বাবে বসবাসের উপযোগী করে তোলাত সহায় করে। মনত রাখবলগিয়া কথা, ইয়াতে গুরুত্বপূর্ণ কথাবিল যে আছে তোমালকে পড়ি লবা দেই। ধন্যবাদ। এই ভিডিওটো চার বাবে ধন্যবাদ। ভিডিওটো ভাল লাগিলে লাইক, শেয়ার এন্ড সাবস্ক্রাইব করিবা। ধন্যবাদ।